हे एवरीवन वेलकम बैक टू माय चैनल मैं प्रणामी आपल सकुके मैं उन्नति ब्लग में पुनः एबार स्वागतम आम आसो गोपीनाथ बरदलै एयरपोर्ट गुवाहाटी चेक इन हो गल एतिया आमी जस्ट फ्लाइटर कारण रही आसो एतिया इयारपा जाबो फ्लाइट आमार चेन्नाईले चेन्नाईपा कनेक्टिंग फ्लाइट आसे আপোনালোকে সকলোবোৰ ভিডিও মোৰ পাই থাকিব গোৱালে যোৱা গতিকে সোনকালে আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই এতিয়ালৈকে আপোনালোকে সোনকালে ছাবস্ক্রাইব কৰি দিয়ক সাইডত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিয়ক যাতে মই কিবা নতুন ভিডিও দিয়াৰ লগে লগে নটিফিকেশ্যন পায় আৰু মোৰ ভিডিওবিলাক আপোনালোকে চাব পাৰে হেল্ল' এতিয়া আছোঁ চেন্নাই এয়াৰপোৰ্টত বহুত ভাগৰ লাগিছে জাৰ্ণিটো বহুত বেছি দীঘলীয়া হৈ গ'ল এতিয়া আৰু কেইটা বজাত ফ্লাইট আছে छटा दस फ्लाइट आसे आम पमगे आज सतटा चल्लिश पमगे आज पूरा नौ चाय लो कि साढ़े पाँचा और प्राय घंटाम आसी फ्लाइट में रही आसो गति के गई पा पे कि सीटुएन में कि मूड है गई पा पे गम पा होटेल पालेह गम पा मैं गति के चाय थको तारण मैं गई पा पे ऊपर जाऊँ ने ना जाऊँ कि करूँ ওলাই নাহো বুলি ভাবিছিলোঁ কিন্তু ইয়ালৈ আহি পেলাই ইমানেই এনাৰ্জি আহিলে ওলাই নাহি নোৱাৰিলোঁ কাৰণ আমি যোনখন ৰিজৰ্টত আছোঁ সেই ৰিজৰ্টখনৰ ওচৰতে প্ৰায় একদম ওচৰতে একদম ৱাকিং ডিষ্টেঞ্চ হয় বাগা বীচখন আছে সেইকাৰণে আমি ইয়ালৈ আহিলোঁ এই আজি এতিয়া ইয়াতে খাই পেলাই আমি লাহেকৈ শুমগৈ ৰিজৰ্টত আৰু কাইলৈ বাকী কাইলৈ প্লেনটো কাইলৈ কৰিম কাইলৈ ভিডিঅ' আপোনালোকক দেখাই দিম এইখনেই হৈছে বাগা বীচ ৰাতি কাৰণে সাগৰ পাৰলৈ যোৱা নাই হাজবেণ্ডে যাবলৈও মোক দিয়া নাই ওচৰলৈ আৰু মোৰো ভয় লাগে বাৰু কিন্তু কাইলৈ দিনত আহিব লাগিব কিন্তু সঁচাকৈ ইমানেই ভাল লাগিছে নহয় বুজাব নোৱাৰোঁ আৰু যিহেতু মই ইমানতে সামৰিছোঁ আশা কৰিছোঁ আপোনাৰ সকলোৱে মই ভিডিঅ'টো চাই ভাল পালে আজি মোৰ গোৱাৰ প্ৰথম দিনটো প্ৰথম ৰাতিটো আপোনালোকে চাই ভাল পালে ইয়াত সঁচাকৈ মানুহবোৰ বহুতেই এনাৰ্জেটিক হয় বহুত দেৰিলৈকে মানুহবিলাক থাকে আমিতো এইটো সময়ত ফুৰিয়ে যাওঁ ইয়াত মানুহখিনি ইমানেই এনাৰ্জেটিক সেইখিনি সেইকাৰণে মোৰ ভাগৰ ক'ত গ'ল মই নিজেই গম নাপাওঁ চ' আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰিছোঁ কাইলৈ আকৌ লগ পাম চ' ষ্টে ছেফ ষ্টে হেল্ডি বাই বাই